So hello friends, welcome back to my YouTube channel. So more channel to loy apnalakok puno arebar swagatam janaiso. Akha koru apnaloke bhale ase aru mor tu bhale hodar nisina koi. So bolakson video tu aji arambha koru. Aru pehi hotor ghorot mane hoy ahilu majate dui din man asilu aru ghorot golu ei je meji ghorar je banaisil dekhaisilu apunaloko sei karone ghorot bichon asil aru bhagobot bajatra asil sei karone ghorot golu aru sokolo kene kam mane kori kine pehi hotor ghorot aru ahi golu bhoj bole koi diyachun bhojolo aru ek din ase মই সাইডি আগে আহিলো ইয়াতে মানে কাম চাম কৰিব লাগে যেহেতু পেহিহঁতেও বেছি আকৌ এটা কৰিব নোৱাৰে গম পায়ে চাগে মানুহ এটা ঢুকালে মানে ঘৰত কেনেকুৱা মানে পৰিস্থিতি হয় আৰু আইতাৰ বয়সো হৈছিল দিয়কচোন আৰু ইয়াতে মানে থাকি কিনে মানে কাম চাম কৰি আছো আৰু বহুত যিমানে কাম কৰিছোঁ ইমান বহিও আছো এনে দে ঘৰত আপোনালোকে জানেই কি আছে ছাগলী বটাৰ লগতো মানে দৌৰি থাকোঁতে যায় মোৰ দিনটো আৰু ইয়াতে মানে এনে আৰু খোৱা লোৱা তাৰপিছত এনে আৰু হাৰা মোচা অলপ চলপ কাম থাকে কিন্তু বেছি কাম নাথাকে সেইকাৰণে মানে অকণমান বৰো লাগি যায় ইয়াতে যিহেতুকে বিশেষ কাম নাথাকেই আৰু আৰু মানে আজিৰ আৰু কি কি কৰোঁ সেইখিনি পাৰোঁ যদি দেখাম আপোনালোকক ইয়াৰ পিছত মানে যদি কিবা কাম থাকে এতিয়া ৰাতিপুৱা মানে 11টামান বাজিল চাগে আৰু ৰাতিপুৱা ফাৰ্ষ্ট উঠিলোঁ তাৰপিছত ৰাতিপুৱা মানে 6টাত উঠিলোঁ হা তাৰপিছত পেহীয়ে কৈছে যা যা বাগানটি থাক বহুত ঠাণ্ডা সেইকাৰণে বাগানটি থাকিলোঁ তাৰপিছত আঠটা বজাত মাতিছে পেহী যে উঠ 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 কাম আছে পেহী ক'লে যে জুইখিনি ধৰ মানে পানী গৰম কৰাৰ কাৰণে তাৰপিছত জুইখিনি ধৰিলোঁ তাৰপিছত পানীখিনি গৰম কৰিলোঁ তাৰপিছত বাচন আছিল বহুতে বাচনখিনি ধুলোঁ তাৰপিছত এয়া ঘৰৰ কাম কৰিলোঁ আৰু চাহ বনালোঁ চাহ দিলোঁ ভাইটিহঁতকো চাহ দিলোঁ তাৰপিছত পেহাকো চাহ দিলোঁ আৰু এনেকৈয়ে কামবোৰ কৰি আছোঁ ৰাতিপুৱাৰ পৰা আৰু ভাত খালোঁ মানে মানে দিনটোৰ কাম এয়াই এইখিনিয়ে কৰি থাকোঁ আৰু এনেকৈয়ে আৰু মোৰ চাহ লাগিলে কামৰ মানুহবোৰকো চাহবোৰ মানে দি থাকোঁ আৰু এইখিনিয়ে আৰু এতিয়া খাই লৈ কিনে বাচন চাচনটো মানে ক'লোঁ আৰু এই কৰি কিনে আৰু বা কি কাম আছে আগলৈ নাজানো এতিয়া মানে এনে বহি আছো এইকাৰণে ভাবিলোঁ আৰু ব্লগ এটাই বনাই দিওঁ এটা বি নিয়া হাঁহি আছে মানে চাই কিনে হাঁহি আছে হাই কৈ দিয়া হাই হেল্ল' হেল্ল' তেওঁৰ হাঁহি আছিল আৰু এটা ডাঙৰ আছে ৰ'ব আহা মোৰ তোমাক মই ডাঙৰ ভাবা নাই হাই আৰু কালি ভোজ ন সেইকাৰণে মানে এয়া চব বগা কাপোৰেৰে মানুহ মৰিলে বগা কাপোৰেৰে ডেকৰেশ্যন কৰে ন চ' এয়া বগা কাপোৰেৰে চব খেৰ কৰি দিছে এয়া এয়া চব সকলোখিনিতে বগা কাপোৰেৰে খেৰ কৰি দিছে আৰু মানে বৰষুণ আনিব পাৰে ন চাহ নাই না বতৰৰ এতিয়া ৰ'দ দি আছে আৰু অকণমান পিছত বৰষুণ দিব পাৰে সেইকাৰণে এয়া চাওক টিং পাত এয়া টিং পাতো দিছে ওপৰত আৰু চাওক এইটো ৰুমতে আইতাই আছিল যোনটো আইতা ঢুকাল মানে এইটো সিহঁতৰো মানে ছাগলী আছে চাব নেকি ছাগলীক এতিয়া এই কথাই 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 কথা ৰ'ব ৰ'ব দেখাই আছোঁ আৰু ছাগলী আছে ডিগ্ৰী এয়া চাওক ইয়াতেও ছাগলী আছে এয়া এইটো শিংটো চাবচোন শিংটো এই শিংটো বেয়া ডিজাইনৰ চাওকচোন চাওকচোন চাওক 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 এয়া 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 আৰু তাত মানে ককাটোৱে মানে গা দুটা খান্দি আছে কালি মানে পাতবোৰ পেলাব লাগিব ন তাত ভোজৰ মানে যিবিলাক খোৱা ডিছবিলাক তাত পেলাব আৰু সেইকাৰণে গা দুটা খান্দি আছে
আৰু মানে ৰাতি হঠাৎ বৰখন আহিল হেই কাৰণে এয়া বাবৰ বেছি কৰে আৰু লাগিব বুলি এখিনি বা আজি ৰাতিপুৱা কাটি আছিল আৰু এতিয়া পথাৰ যাই আছো ৰব দেখাই আছো আৰু এতিয়া আমি যাই আছো নাৰিংকন দে কি হাই দোস্ত মই কাম মই কাম মই কাম মই কাম হাই দোস্ত হাই দোস্ত ওয়েলকাম বেক টু মাই ইউটিউব চ্যানেল আৰু চাওক এয়াই পথাৰলৈ আহিছিলোঁ পথাৰখন চাওক আৰু মানে এতিয়া মানে পথাৰৰ পৰা যাইছোঁ ঘৰত আৰু ঘৰত চাওঁতো যায় কিন্তু মানে কি কি কাম থাকে না কি বাবু মই আপোনালোকে মোৰ মানে ভ্লগবোৰ চাই কিনে কেনেকুৱা পায় জনাব হা প্লিজ চাব আৰু ৰেগুলাৰ মানে যেতিয়াই দিওঁ যেতিয়া টাইম পায় আপোনালোকে মানে ভাল লাগিব মোৰ ভিডিঅ' যদি চায় আপোনালোকে আৰু যিহেতুকে নতুন নতুন ফাৰ্ষ্ট চেষ্টা এটা কৰি আছোঁ সেই চেষ্টাটোত যদি মই সফল হওঁ তেতিয়াহ'লে মোৰ বহুত ভাল লাগিব নাজানো কিমান দূৰ আপোনালোকে আগুৱাই লৈ যায় মোক আৰু ইয়াতে মানে বহি গ'লোঁ পুখুৰীটোৰ পাৰত ইমান ভাল লাগিছে আৰু বতাহো দি আছে বহুত ভালকৈ আৰু ৰ'দো দি আছে যদিও ৰ'দ দিছে মানে ৰ'দৰ অনুভৱটো বেছি নাই কিন্তু বতাহৰ মানে যিটো এটা ফিল হৈ আছে নহয় কি ক'ম আপোনালোকক ভাল লাগে এতিয়াৰ বতাহজাক বহুত আৰু পুখুৰীৰ পানীবোৰ চাওকচোন ইমান ধুনীয়াকৈ মানে বতাহটো সেইটো ছাইডৰ পৰা আহি আছে না এইটো ছাইডে পানীবোৰৰ ঢৌবোৰ এইটো ছাইডে খাই আছে চাওকচোন যদি দেখা পাইছে আপোনালোকে কি ক'ম আৰু বহুত ভাল লাগে দিয়ক এনেকুৱা পৰিৱেশ নাজানো আপোনালোকে ভাল পায় নে নাপায় কিন্তু মই এইটো পৰিৱেশ বহুত ভাল পাওঁ যিহেতুকে মই সৰুৰ পৰা ডাঙৰ হ'লোঁ এই গাঁৱতে এই গাঁৱৰ পৰিৱেশতে সেইকাৰণে বহুত ভাল পাওঁ মই আৰু এতিয়া ঘৰলৈ যাই আছোঁ আৰু এতিয়া ঘৰত যাম এইয়া চাওক না কেনেকুৱা ঢৌ উঠিছে পুখুৰীটোত আৰু ৰিংকনে আজি এই কি বুলি কয় 10 টকাৰে মানে আমাক কিবা খোৱাব দেই ৰিংকন খোৱাবা না নোখোৱাম কি খোৱাবা আৰু এতিয়া মানে চাহ কৰিব দিছিল চ' এতিয়া চাহখিনি কৰিলোঁ আৰু চাহখিনি দি দিম ৰ'ব চাহখিনি মানে কৰিব দিছোঁ লাল চাহত গণ পাত নিদিলে চাগে সেই চাহকাপ মানে চাহ নালাগে আৰু নহয় আৰু এতিয়া মানে চেঁচা পুৰা দিবলৈ মানুহ হৈছে চ' সিহঁতৰ কাৰণে এয়া চাহ ৰেডি কৰিলোঁ আৰু এতিয়া চাহখিনি মানে মই দিয়ে ৰ'ব দে ফ্ৰেণ্ডছ গোটেইকে দি আছোঁ ন মই নাখালি হ'ব নেকি চ' ময়ো খাই দিয়ক দিয়ক বৰফি এখনে আৰু এতিয়া মানে এয়া মাছবোৰ কাটি আছে মাছবোৰ আহিছে কালিৰ কাৰণে আৰু মেকুৰী চাব দেই মেকুৰী কথা চাওকচোন মাছবোৰ দেখি কিনে ইয়াৰ পৰা লৰাই মেকুৰী কথা মানে খাব খুজি আছে আৰু মই আৰু এতিয়া 12:30 বাজিল চ' এতিয়া দুপৰীয়াৰ ভাত বনাওঁ দিয়ক আৰু টোপনি টোপনি লাগিছে একেবাৰে যেন চ' ভাত বনাওঁ দিয়ক এতিয়া আৰু এতিয়া ইয়াতে মই ভাত বহালোঁ আৰু এয়া এই আলু আৰু বেঙেনা আৰু কল এইখিনি এতিয়া ৰান্ধিম আৰু এতিয়া ইভিনিং টাইম হৈছে আজি মানে ইমানে ঠাণ্ডা দি আছে মই এয়া চুৱেটাৰ খোলাই নাই কিন্তু ইহঁতৰ পৰা ঠাণ্ডা চাণ্ডা কিয় নাই নাজানো ইহঁতে মানে এনেকুৱাকৈয়ে থাকে আৰু আপোনালোকক এতিয়া এখন গাৰ্ডেন দেখাম হা মানে ফুলনিৰ বাগিচা এখন দেখাম চাব আপোনালোকে আৰু এয়া এনেকৈ ভিতৰলৈ সোমাই আহিলোঁ তাৰপিছত কি আছে এয়া চাওক জাপি এয়া ফুলৰ এনেকুৱা ফুলটো প্ৰায় ঘৰৰে আছে নহয় কিন্তু তথাপিতো মানে এইডাল কিন্তু মানে এইডালক মানে জাপি আকৃতি এটা দিয়া হৈছে আৰু এইডাল চাওক এইডালকো মানে জাপি আকৃতি দিয়া হৈছে দেই ফুল চাওক না মইতো একদম ফুলৰ মানে পাগল কথা ইমান ধুনীয়া ফুল ইয়াতে আহিলে ভালেই লাগে এয়া চাওক ৰোজ
আমার ফুল বলে কই দিয়া একবার আমার কি আমার ফুল বাগিচা আজি ভিডিওটো ইয়াতে হেক করিলু আশা কৰো আপোনালোকে চাই ভাল পালে আৰু আপোনালোকে যদি নতুন কৈ মোৰ চেনেল তো আহিছে তেতিয়া প্লিজ মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিয়ক আগলৈ যাতে মোৰ ভিডিওবোৰ পাই থাকে আপোনালোকে থ্যাংক ইউ